স্বৰচিত কবিতা এটা পাঠ কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম মই বাস কৰা চহৰ। মই বাস কৰা চহৰৰ বুকুত সপোনবোৰ থুপ খাই ক্ৰমশ বাঢ়ি আহে। হাতৰ সেউজীয়া তুলকাৰে বলাব বিচাৰোঁ চহৰৰ চকু, সভ্যতা সংস্কৃতি আৰু প্ৰগতিৰ বাটেৰে। সৃষ্টিৰ পোহৰে ঢকুলাই ফুৰে মানৱতাৰ প্ৰেম। মই বাস কৰা চহৰখন তেনেই আওপুৰণি। দোতৰা বেহেলা তানপুৰা ইত্যাদিত বাজি থকা সাংস্কৃতিক যুদ্ধৰ আখৰা। গদাধৰৰ পৰা লুইতৰ পৰা মিছিছিপি হোৱাংহ নীল ইত্যাদি নদীৰ পাৰে পাৰে সুৰৰ ধ্বনি প্ৰতিধ্বনি। কিন্তু মোৰ আজি সপোনবোৰ নুফুলিবলৈ হৃদয়হীন মুখাবোৰে কৰিছে কাৰসাজি। তথাপি মানুহবোৰৰ প্ৰতি অগাধ বিশ্বাস, প্ৰেম আৰু মানৱতাৰে সকলোৱে এদিন বিজয় ধ্বজা উৰাব এইখন চহৰত। মই বাস কৰা চহৰ, মই বাস কৰা চহৰ।